পঢ়া শেষ কৰিয়ে প্ৰথমতে এগৰাকী ভাল মানুহ হ'ব লাগিব। তাৰপিছতে মোৰ যিমানবোৰ সপোন আছে সকলোবোৰ পূৰণ কৰিব চেষ্টা কৰিম। আৰু এই ঘৰখনতো আছেই, ঘৰখন ভালদৰে চলাই নিম। আৰু মা আৰু ভণ্টিক কোনোদিনে দেউতাৰ অভাৱ অনুভৱ হ'ব নিদিওঁ। আজিতো ৰবিবাৰ, বহুত সময় আছে, পিছত পঢ়িম। আগত ঘৰৰ কামখিনি কৰি আজৰি হৈ লওঁ। মা দেখোন এতিয়ালৈকে আহিয়ে নাপালে। বেলিয়েহি মূৰৰ ওপৰে পালেহি। নতুন বছৰত ভাবিছিলো নিজকে কিবা অকণমান চেঞ্জ কৰিম, কিন্তু নাই, মোৰ দ্বাৰা সেয়া নহ'ব। কি হ'ল মহাৰাণী, উঠিলি? আগৰ স্বভাৱ নগ'ল আৰু। তইচোন কৈছিলি নতুন বছৰ পৰিলে ৰাতিপুৱাই উঠিম আৰু দৌৰিব যাম, কি হ'ল? তাকে হবা, মই দেখোন নোৱাৰোৱে সোনকালে উঠিব, তোৰ চাগে সকলো কাম কৰি আজৰিয়ে। মই জানিছিলোৱে তই যে নোৱাৰিবি, চেষ্টা কৰিবি, চেষ্টাৰ অসাধ্য একোৱেই নাই। এতিয়া মুখখন ধুই ভিতৰলৈ আহ, মই চাহ বনাওঁ। গৈ থাক, মই গৈ আছো। বা আজিৰ পৰা মোকো অকণমান সোনকালে মাতি দিবিচোন, উঠিব লাগিব, দৌৰিবলৈ যাম। তোকতো মই সদায় জগাই দিওঁ, তই হে নুঠ। উঠিম আকৌ, আজিৰে পৰা জগাই দিম, উঠিবি তেতিয়াহ'লে। ঐ জ্যোতি, তোক যে ৰাতিপুৱাৰ পৰা কিতাপৰ আগত বহি থকাই দেখি আছো, তোৰ কি বেলেগ কাম বন নাই নেকি? ছোৱালী মানুহ হৈ পঢ়ি লাভ নাই, এনেও এখন ঘৰত বিয়া হৈ গ'লে কাম কৰিয়ে খাব লাগিব। কোনেনো ক'লে বাৰু মাক কাম কৰিব নালাগে বুলি? কামটো সকলোৱে কৰিব লাগিব, কামৰ মাজতো পঢ়া শুনাখিনি ৰাখিলেহে সপোনবোৰ পূৰণ কৰিব পাৰিম। তুমিচোন জানাই মা, ঘৰখন কিমান কষ্টৰে চলি আছে, এদিন কাম এদিন কলেজ। সেইকাৰণেই কৈছো, কাম বনখিনি ভালকৈ শিকিলো, দেউতাৰে থকালৈকে যিমান পঢ়িলি হ'ল আৰু, এতিয়া মই নোৱাৰা হৈছো। সোনকালে বিয়া হৈ যা, সৰু আহ ভিতৰলৈ, গাখীৰখিনি মই গৰম কৰি দিওঁ। সৰুক পঢ়াম, তোকনো পঢ়াই মোৰ কি লাভ হ'ব? এহ বাদ দেউ, তইতো জানই মা আগৰ পৰাই তেনেকুৱা, মই গাখীৰ গিলাচ লৈ আহোঁ, দুই একেলগে ভগাই খাম। অ শুনচোন, আজি কিন্তু ৰবিবাৰ, তই মোক দুটামান ৰিচ বনাই দিবি। হ'ব যা, দিম। সৰুৰে পৰা দেখি আহিছো সৰুক মায়ে ইমান বেছি মৰম কৰে, কিন্তু মোক মায়ে সকলো কামতে কিয় অৱহেলা কৰে? দিনৰ দিনটো এনেকৈ বহি থাক, কাম বনটো ময়ে কৰিব লাগিব। ঐ মই যাওঁ দেই। আৰে বাদ দেউ, মাইটো এনেও কাম কৰিলেও দেখা নাপায়, পেনিডেল গুঠি দে মোক। অ তাইক দেখোন মই আচল কথাটো কম বুলি পাহৰিয়ে থাকিলো। এই ঘৰখনৰ সকলো দায়িত্ব পালন কৰোঁতে কৰোঁতে কথাবিলাক আজিকালি সোনকালে পাহৰি যাওঁ। জ্যোতি, অ জ্যোতি, এইফালে আছোন। অ মা, কি হ'ল? আই শুন, কাইলৈ তোক চাবলৈ ল'ৰা আহিব, একো খেলি মেলি নকৰিবি কিন্তু। কিন্তু মা, মই এতিয়া বিয়া নহওঁ। হ'ব, একো কিন্তু নাই, আগৰ কেইবাৰতো খেলি মেলি কৰিলে, এইবাৰ কিন্তু নহ'ব। আৰু এনেও দুজনী দুজনী ছোৱালী মই ঘৰত পুহি ৰাখিব নোৱাৰোঁ। তোৰ এতিয়া পঢ়াৰ বয়স নাই, তই সোনকালে বিয়া হৈ গুচি যা, সৰুক মই ভালদৰে পঢ়াই শুনাই ডাঙৰ মানুহ কৰিব লাগিব। আগৰ কথা বেলেগ আছিল, আগতে সোনকালে বিয়া হৈছিল, কিন্তু এতিয়াৰ কথা বেলেগ মা। আৰু তাই যদি পঢ়িব বিচাৰিছে তাইক পঢ়িবলৈ দিয়া। মা, মোক যদি তুমি পঢ়াব পাৰা, বা কিয় পঢ়াব নোৱাৰা? হ'ব, ছোৱালী মানুহ ইমান পঢ়াই শুনাই একো লাভ নাই, আৰু তাই বহুত পঢ়িলেই। আৰু ময়োতো ছোৱালী। হ'ব, এইবোৰ বাদ দে, মই যি কৰিব লাগে কৰিম নহয়। আৰু শুন,
কাইলৈ যাতে একো খেলি মেলি নকৰ, মনত ৰাখিবি কিন্তু। আৰে তই চিন্তা নকৰিবিচোন, আৰু তই কান্দিছ, তোৰ সপোন পূৰণ নোহোৱালৈকে মই তোক কতো বিয়া হৈ যাবলৈ নিদিওঁ। মই আছোতো তোৰ লগত, আকৰি মোক সদায় আকৰি বুলি ক, আজি নিজে কিয় কান্দিছ? ঘৰলৈ আলহী আহিব, এনেকৈ শুই থাকিলে বেয়া দেখি নহয়, উঠ উঠ আহ সোনকালে উঠিয়া। ইমান দেৰি হল, বায়মানে মোক আজিও নেমাতিলে। জলদি উঠ আৰু মই যাওঁ, মাক কিন্তু তই মেনেজ কৰি ল'বি দেই। যা যা, মই মাক মেনেজ কৰিম, ভালকে পৰীক্ষা দিবি। তই আৰু সাজি কাচি আজি ক'ত যাব ওলাইছ? কালি মই তোক কোৱা নাছিলো আজি আলহী আহিব বুলি? মা, আজি মোৰ পৰীক্ষা আছে, মই সোনকালে আহি পাম। আজিৰ দিনটোত আকৌ কি পৰীক্ষা দিব যাব ওলাইছ? বিয়াই হবিচোন, আকৌ কি পৰীক্ষা দিব লাগে? মা, তাইৰ আজি পৰীক্ষা আছে, পৰীক্ষাটো দি আহিব দিয়া, বিয়া পিছতো হ'ব পাৰিব। অ' মা, মই আজি পৰীক্ষাটো দি আহোঁ। নাই নাই, আজি কোনো কতো যাব নোৱাৰ, তয়ো সোনকালে উঠ। সৰু, এতিয়া বাৰু কি হ'ব? মোৰ পঢ়িবলৈ বহুত মন, জাননে? মোৰ সপোনবোৰ কি হ'ব, সকলো শেষ হৈ যাব। তই টেনচন নল'বিচোন, মই কিবা এটা কৰিম নহয়। এইযোৰ পিন্ধ, সোনকালে পিন্ধি ওলাইয়া, একো যাতে খেলি মেলি নকৰ, উঠিয়া। মা, তাইক তুমি কিয় পৰীক্ষা দিব যাব দিয়া নাই? আজি তাইক পৰীক্ষাটো দি আহিব দিয়া, তাৰপিছত আমি বিয়াৰ কথা পাতিম নহয়। মা, তুমিতো জানাই তাইৰ কিমান সপোন আছে। মা, তুমি শুনা নাই কিয়? তুমি এনেকুৱা কৰা যেন বা তোমাৰ ছোৱালীয়ে নহয়। তোৰ ইমান শুনিব ইচ্ছা আছে নহয়, তেতিয়াহ'লে শুন। অ, তাই মোৰ ছোৱালীয়ে নহয়। মা, তুমি এইবিলাক কি কৈছা? অ, মই ঠিকেই কৈছো, তাই মোৰ ছোৱালী নহয়। দেউতাৰে এইটো কথা তহঁতক ক'বলৈ কোনো দিনে দিয়া নাছিল, কিন্তু আজি ক'বলৈ মই বাধ্য হৈছো। মা, তুমি এইবোৰ কি কৈ আছা? মই কিন্তু একেবাৰে ধৰিব পৰা নাই, কি হৈছে? মোক কথাবিলাক ভালকে কোৱাচোন। অ, মই ঠিক কথাই কৈছো, শুন তেতিয়াহ'লে। দেউতাৰে যেতিয়া প্ৰথম মোক চাবলৈ গৈছিল বিয়া পাতিবৰ কাৰণে, তেতিয়া তেওঁ মোক কোনো দিনেই কোৱা নাছিল তেওঁৰ যে এজনী পত্নী আছিল আৰু লগতে এজনী ছোৱালীও আছে। মোক বিয়া পাতি আনিছিল সেই ছোৱালীজনীক চোৱা চিতা কৰিবৰ কাৰণেহে। সেইকাৰণে তাইৰ প্ৰতি মোৰ কোনো ধৰণৰ ভাল ভাৱ নাই, তাই যিহেতু মোৰ ছোৱালীয়ে নহয়। আৰু শুন সৰু, তই এইবোৰত মাথা মাৰি নাথাকিবি, তাইক সোনকালে বিয়া হৈ যাবলৈ দে। আনে জন্ম দিয়া ছোৱালী এজনী ইমান দিন পোহপাল দি ৰাখিলোৱেই, দেউতাৰে থাকোঁতে যি থাকিলে থাকিলে, এতিয়া তাইক বিয়া দিব খুজিছো, তাই বিয়া হৈ গ'লেই মোৰ শান্তি। মায়ে এইবোৰ কি কৈ গ'ল? মায়ে এনেকুৱা কৰিব নালাগিছিল, কাৰণ বাৰটো একো দোষ নাই। নাই নাই, মই এইবিলাক কথা বাক ক'ব নোৱাৰোঁ, কাৰণ মই তাইৰ অন্তৰত অকণমানো দুখ দিব নিবিচাৰোঁ। মা, তুমি কিয় এৰি থৈ গ'লা? আজি যদি তুমি এই পৃথিৱীত থাকিলা হয়, মই মোৰ সকলো সপোন পূৰণ কৰিব পাৰিলোঁ হয়। যিগৰাকী মাক মই নিজৰ মা বুলি ভাবি আহিছিলোঁ, তেওঁ মোক সদায় অৱজ্ঞা কৰি আহিছে। আৰু দেউতা, তুমি মাক কিয় মিছা কথা কৈছিলা? তুমি যদি আজি মাক সঁচা কথা ক'লাহেঁতেন, মোৰ এনেকুৱা নহ'ল হয়। আজিৰে পৰা নতুন জীৱন এটা আৰম্ভ কৰিম, সকলো সপোন আশা পৰিত্যাগ কৰিলোঁ। তোমালোকে য'তে আছা তাৰে পৰা আশীৰ্বাদ কৰিবা, নিজৰ মাৰ সমান কোনো হ'ব নোৱাৰে এই পৃথিৱীত। নমস্কাৰ, আজি ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে জনাব।
আর সকলকে নতুন বছরের শুভেচ্ছা থাকিল। সকলে ভালে থাক, সুস্থ থাক, আর আমার ভিডিও কিন্তু চাই থাকিব। হ্যাপি নিউ ইয়ার! হ্যাপি নিউ ইয়ার!